আজি মোৰ হাতত আছে এটা মেগি পেকেট আৰু এটা হুইস্কি বটল। গাইজ, মেগিটো আপোনালোকে সকলোৱে খাইছে, কিন্তু আপোনালোকে খাইছে পানী দি বা আৰু বেলেগ বেলেগ ৰেচিপি দি খাইছে। কিন্তু আজি মই আপোনালোকক এটা বেলেগ ৰেচিপি কৰি মানে মেগিটো বনাই দেখাব ওলাইছোঁ। আৰু মেগিটো হয়নে নহয়, এইটো হুইস্কি বটলেদি যেতিয়া পানী খাই এইটো ঢালিম তেতিয়া মেগিটো হয়নে নহয় আৰু কেনেকৈ হয় কি হয় আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চালে গম পাব। এতিয়া মই নাজানো, এতিয়া মই এতিয়া হুইস্কিৰ বটলটো ইউজ কৰি বনাব গৈ আছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু মোৰ লগত আছে এতিয়া এটা কেঁচৰ চোলা এটা আছে, ৰেডি হৈ আছে। এতিয়া মই এইটো খাইছোঁ লগত বৰফ থৈ দিলোঁ। চাই থাকিব, যেতিয়া হিট হ'ব তেতিয়া পানী খাই মানে হুইস্কিটো দি বনাই দেখাম। তো গাইজ, এতিয়া এইটো হিট হৈ গ'ল। তো গাইজ, এইটো হিট হৈ গৈছে, মানে এইটো দিয়াৰ লগে লগে এইটো হুইস্কিটো নোহোৱা হৈ গ'ল, মানে উৰি গ'ল আৰু বহুত চেণ্ট ওলাইছে। চাওক, উৰি গ'ল, ইয়াত নাথাকিব। আকৌ এবাৰ দি চাওঁ, অলপ বেছিকৈ দিম এইবাৰ, অলপ কমাই ল'ব লাগিব গেছটো। মানে ভাঙি ল'ম আগত। ৰুমটো মানে বহুত স্মেল ওলাই গৈছে, কেৱল হুইস্কিটোৰে চেণ্ট ওলাই গৈছে, বহুত ধৰণৰ চেণ্ট ওলাই গৈছে, বহুত বেয়াকৈ। এতিয়া আৰু খাই চাওঁ এতিয়া মেগীটো হৈ আছে। এতিয়া পিছত মছলাটো দি আছোঁ। মছলাটো দিলোঁ, এইটো ফ্লেভাৰটো হুইস্কি। কিন্তু গাইজ, এইটো হোৱাৰ আগতে এটা কথা কৈ লৈছোঁ মই আপোনালোকৰ এই ভিডিঅ'টো দ্বাৰা মই কোনো মদ খোৱাত বা সুৰাপান কৰাত মই কোনো উৎসাহ দিয়া নাই। আকৌ এনেকৈ খাবলৈ কোৱা নাই। আৰু আপোনালোকে এনেকৈ ঘৰত ট্ৰাই নকৰিব, কাৰণ এইটো এলকহল হয়। এলকহলটো কিমান ডেঞ্জাৰাছ আপুনি গম পায় যেতিয়া জুইৰ সংস্পৰ্শত আহিব। যেতিয়া যেনেকৈ পেট্ৰল দি কিনে তাত যদি জুই লগাই দিয়ে, যেনেকৈ জুইটো জ্বলি উঠে, ঠিক একেদৰে এলকহলো ঠিক তেনেকুৱাই হয়। গতিকে আপোনালোকে এইবিলাক ঘৰত ট্ৰাই নকৰিব। মই কৰিছোঁ, মোৰ সম্পূৰ্ণ চেফটি আছে, মোৰ ওচৰত ফায়াৰ এক্সটিংগুইছাৰ আছে, চবখিনি বস্তুৰে মই লগত ৰাখিছোঁ। সেইকাৰণে মই আপোনালোকক এইখিনি দেখুৱাইছোঁ এক্সপেৰিমেণ্ট কৰি। গতিকে গাইজ চাওক, এতিয়া মেগী হৈ আছে। এতিয়া মানে যিটো চেণ্ট আছিল প্ৰথমতে, যিটো ইমান গোন্ধ ওলাইছিল হুইস্কিটোৰ, এতিয়া মানে সেই গোন্ধটো নাই আৰু। এতিয়া যিমান গোন্ধটো আছে কেৱল মেগীটোৰে গোন্ধটো আছে। তো গাইজ, এতিয়া মেগী ৰেডি হৈ গ'ল আমাৰ। তাৰমানে ইয়াত লাগি ধৰিছে মানে মেগীখিনি হৈ গ'ল। তো এইটো এতিয়া ইয়াৰ পৰা নমাই লৈছোঁ। নমাই লৈ মই খাই আপোনালোকক টেষ্টটো কৈ আছোঁ, কিন্তু আপোনালোকে নাখাব এতিয়াও। চাই লওক, এতিয়া এই মেগীটো প্লেট এখনত লৈ দিছোঁ, নমাই লৈ দিছোঁ। নমাই লৈছোঁ। অলপ ঠাণ্ডা হ'ব লাগিব।
গাইজ এতিয়া কোনো স্মেল নাই। যেতিয়া ইয়াত প্ৰথম মই যেতিয়া হুইস্কিটো ঢালিছিলোঁ, ইমান ৰুমটো স্মেল ওলাই গৈছিল নহয়, বহুত বেলেগ ধৰণৰ একদম পাৰফিউমৰ নিচিনা হুইস্কি ফ্লেভাৰৰ পাৰফিউমে তেনেকুৱা একদম চেণ্ট ওলাই গৈছিল। এতিয়া আৰু নাই। এতিয়া মই খাই দেখাম আপোনালোকক। একদম সঁচাকৈ কৈছোঁ, একদম গমেই নাপায়। আপোনালোকে একদম গমেই নাপাব এইটো হুইস্কি যে ঢালিছিলোঁ, একদম গমেই নাপায়। ইয়াত একদম পানী দিয়া নিচিনা লাগিছে খাই, আৰু খাই ভালে লাগিছে। এই আছিল আজি এক্সপেৰিমেণ্টটো, এইটো খাই চালোঁ। এতিয়া আপোনালোকে এইবিলাক কাম ঘৰত নকৰিব, নহ'লে পিটিব ঘৰৰ মানুহে। গতিকে মই কৰিলোঁ, আপোনালোকক জাষ্ট দেখুৱাৰ কাৰণে কৰিলোঁ। তো আজিলৈ বাই।